41 সাভেরিয়া আর্মির যোগেদি আজি রাইনো কাপ কেবা বছর বিরতির মূলত পাঁচ বছর বিরতির মূলত হয়েছে নাকি তার মাজত কোভিড হয়েছিল তারপর হওয়া না গতি আজি এটা মানে পার্সোনেলি নটা হল খেলিল আর এটা বেক নাইন খেলিম দশ নম্বর হল স্টার্ট করি আর সেকেন্ড থ্রী উড ফাইভ উড রেস্কিউ আর আইরনও আছে ঠিক এই ধরনের গ্রীনত পাটার মারে এটা সারে মারব রেস্কিউ মই নিজে পার্সোনালি খুব গল্ফ ভাল পাও আর গল্ফর বিষয়ে অকমান লেখা মেলাও করো আর মই লিখেছিল যে ইন এ রাউন্ড অফ গল্ফ ক্লক স্টপস কাউন্টিং টাইম অনলি ইউ অ্যান্ড দ্য টাইনি বল ইয়র সেলফ অ্যান্ড ইয়র সোল যদি আপনি গল্ফ খেলে গোটেই পৃথিবীর দুয়ার খিড়কি বন্ধ হয়ে থাকে আর আপনি আর আপনার একটা সরু বল পিছে পিছে আর আপনি নিজেকে বিচারি পায় আর মনে আশা রাখিছি যে নতুন জেনারেশনেও এই গেমটো লব আদরি লব আর যিয়ে সোমাব আসলে গম পাব ইয়ার হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল কেনেকুৱা আছে আপোনালোক আই হোপ সকলোৰে ভালে হ'ব মোৰ ভালেই আজি ফাইনেলি আহিলোঁ যোৰহাট জিমখানা ক্লাবত আৰু এছিয়াৰ আটাইতকৈ পুৰণা গল্ফ পিচ আছে যোৰহাট জিমখানা ক্লাবত আৰু যোৰহাট জিমখানা ক্লাবত আহিলোঁ ফাইনেলি আৰু এটা ভিডিঅ' বনাম বুলি আৰু ৰাইনো কাপ আছে পাঁচটা বছৰৰ মূৰত হয় এইটো আৰ্মীসকলে খেলায় আৰু আজি মই ফাইনেলি আহিলোঁ যি ভিডিঅ' এটা বনাম বুলি যোৰহাট জিমখানা ক্লাবত আৰু ভিডিঅ'টো এনেকৈ চাই থাকিবচোন সকলোখিনি ডিটেইলছ বুজাব চেষ্টা কৰিম গল্ফৰ বিষয়ে আৰু এছিয়াৰ আটাইতকৈ দামী খেল বুলি ক'ব গ'লে বেয়া নহয় গল্ফৰ খেলটো আৰু এই ঘৰটো দেখিছে বেক চাইডে মন ঘৰ কাঠৰ ঘৰটো ব্ৰিটিছসকলে নিৰ্মাণ কৰা ঘৰ এইটো আৰু 1876ৰে ঘৰ এইটো মন ঘৰ আৰু ইয়াত যোৰহাট জিমখানা ক্লাবত গল্ফৰ খেল হয় তাৰ বাহিৰেও বহুতখিনি খেল আছে হৰ্চ ৰেচো হয় ক্ৰিকেট খেলো হয় ইয়াত আৰু টেবুল টেনিছ হয় টেনিছ ক্লাবো আছে ইয়াত তাৰ বাহিৰেও বহুতখিনি যাম গোটেইখিনি দেখাব চেষ্টা কৰিম আৰু তাৰ বাহিৰেও ভিডিঅ'টো এণ্ডতে চাব যিসকলে ফাৰ্ষ্ট টাইম ভিজিট কৰিছে আৰু ছাবস্ক্ৰাইবটো খুবেই প্ৰয়োজনীয় ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এণ্ডত শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ লাভ ইউ অল ফাইনেলি লগ পালোঁ ড্ৰেগন ছাৰ কেনেকুৱা ছাৰ ভাল ভালে আছে খেলি আছে আৰু আজি জেগা গেম প্লে কেনেকুৱা গ'ল আপোনাৰ আজি 41 সাভেরিয়া আৰ্মীৰ যোগেদি আজি ৰাইনো কাপ কেইবা বছৰ বিৰতিৰ মূলত পাঁচ বছৰ বিৰতিৰ মূলত হৈছে নেকি তাৰ মাজত কোভিড হৈছিলে তাৰপিছত হোৱা নাছিলে গতিকে আজি এতিয়া মই পাৰ্চনেলি নটা হল খেলিলোঁ আৰু এতিয়া বেক নাইন খেলিম দহ নম্বৰ হলটো ষ্টাৰ্ট কৰিম আৰু খুব বঢ়িয়া পৰিৱেশ আৰু গোটেই আৰ্মি আৰু এয়াৰফৰ্চ অ' এন জি চি আৰু চিভিলিয়ান গল্ফাৰ আৰু বহুত আহিছে আৰু জাষ্ট এক্সেলেণ্ট এনভাইৰনমেণ্ট ভাল লাগিছে ভাল লাগিছে আৰু প্লেয়াৰ আমাৰ যোৰহাটত জিমখানা ক্লাবখন আমাৰ অসমৰ কেই নম্বৰখন ক্লাব মানে গম পাই নহ'লে এছিয়াৰ অল্ডেষ্ট বুলি কোৱা হয় 1876ৰ ব্ৰিটিছসকলে নিৰ্মাণ কৰা যিহেতুকে আৰু গোটেই আমাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ একমাত্ৰ গল্ফ কৰ্চ হয় আৰু ইয়াত আমি প্ৰায় খেলিবলৈ আহোঁ প্ৰেক্টিচ কৰোঁ আমি ইয়াৰ লোকেল আৰু গল্ফটো বহুত ইয়াত জনপ্ৰিয় হৈছে লাহে লাহে জনপ্ৰিয় হৈছে আৰু আজিৰ যিটো ৰাতিপুৱা পৰিৱেশ মই ফটো চটো মাৰি মানে আজি বহুত ভাল মানে খুব বতৰ ধুনীয়া বতৰত খেলটো হৈছে আৰু এতিয়া খুব ৰাতিলৈ নৈশ ভোজ আছে আজি তাৰপিছত এতিয়া এইমাত্ৰ আমি ব্ৰাঞ্চ মানে ব্ৰেকফাষ্ট আৰু লাঞ্চৰ যিটো সংমিশ্ৰণ ইয়াক ব্ৰাঞ্চ বুলি যিটো আজি ব্ৰাঞ্চ কৰিলোঁ এতিয়া হয় কামটো নতুন আৰু মই কি বুলি ক'ম সকলোকে মই শুভেচ্ছা জনাইছোঁ প্লেয়াৰসকলক আৰু মই নিজে পাৰ্চনেলি খুব গল্ফ ভাল পাওঁ আৰু গল্ফৰ বিষয়ে অকণমান লিখা মেলাও কৰোঁ আৰু মই লিখিছিলোঁ যে ইন এ ৰাউণ্ড অফ গল্ফ ক্লক ষ্টপছ কাউণ্টিং টাইম অনলি ইউ এণ্ড দ্য টাইনি বল ইয়ৰ ছেল্ফ এণ্ড ইয়ৰ ছোল যেতিয়া আপুনি গল্ফ খেলে গোটেই পৃথিৱীৰ দুৱাৰ খিৰিকি বন্ধ হৈ থাকে আৰু আপুনি আৰু আপোনাৰ এটা সৰু বল পিছে পিছে আৰু আপুনি নিজকে বিচাৰি পায় আৰু মই আশা ৰাখিছোঁ যে নতুন জেনেৰেশ্যনেও এই গেমটো ল'ব আদৰি ল'ব আৰু যিয়ে সোমাব আচলতে
তেওঁহে গম পাব ইয়াৰ মানে গল্ফৰ বিষয়ে। ঠিক আছে, আৰু যেনেকৈ সকলোখিনি ডিটেইলছ বুজাব, থেংক ইউ ছ' মাছ, ভাল পাইছোঁ। আৰু গেম প্লে, আৰু গেম প্লে কেনেকুৱা হ'ল আপোনাৰ? মোৰ মই ভালেই খেলি আছিলোঁ, 9টা হল খেলিলোঁ মই, প্ৰথম 6টা হল আই ৱাজ টোটেল ৱেল, কনচিষ্টেণ্টলি প্লেইং ৱেল। পিছৰ তিনিটা হল মই অলপ খেলি মেলি লগালোঁ, এতিয়া মই আৰু চ' আৰু বেক নাইনত মই কভাৰ কৰি ল'ব লাগিব। ঠিক আছে, আৰু গল্ফৰ বিষয়ে অলপ বুজাব নেকি, এটা শ্বটত মানে কেনেকৈ ভৰাব লাগে, কি হয় মানে গল্ফত? কি হয় মানে 18 holes ইকুৱেল টু 1 golf round, 18টা হল খেলিব লাগে, এটা 1 round গল্ফ বুলি কোৱা হয়। আৰু 18টা হলৰ ভেলিটো হ'ল 70-72 মান থাকে, আমাৰ ইয়াত 72, প্ৰথম 9টা হলত 36, তাৰপিছত পিছৰ 9টা হলত 36, গতিকে 72, গতিকে 72 ভিতৰত যিয়ে আৰু আটাইতকৈ ভাল খেলে, এটাত পাৰ 4, পাৰ 3, পাৰ 5 এনেকৈ থাকে, গতিকে পাৰ 4 মিনছ 4টা ষ্ট্ৰকত বলটো মানে নিৰ্দিষ্ট জেগাৰ পৰা মানে সেই গ্ৰীণত মানে হোল্ডত সোমাব লাগে পাৰ 4। তাৰপিছত এই যদি পাৰ 4ৰ জেগাত তুমি যদি পাৰ 5 মাৰি দিয়া, তাৰমানে সেইটো বগী, আৰু 4ৰ জেগাত যদি তুমি 3 মাৰা, সেইটোক বাৰ্ডি বুলি কোৱা হয়। আৰু তেনেকৈ হিচাপ কৰা হয়, 4ৰ জেগাত যদি তুমি 2 মাৰা, যদি ইগল মাৰিছা তুমি, তেনেকৈ হিচাপ কৰা হয়। চ' আমি গল্ফাৰবিলাকৰ আমাৰ পচন্দ হ'ল পাৰ আৰু বাৰ্ডি, আমি বগী খুব বেয়া পাওঁ, বা সকলো গল্ফাৰে বেয়া পায় বগী মাৰে, গতিকে আমি ভাল পাওঁ যে পাৰ আৰু বাৰ্ডি কেনেকৈ মাৰিব পাৰোঁ, সেইটোৱে আমি ট্ৰাই কৰি থাকোঁ। ঠিক আছে, আৰু আজি মই 4টামান পাৰ মাৰিলোঁ, বাৰ্ডি কেইবাটাও মিছ কৰিলোঁ, পিছৰ হ'ল এটা বেয়া কৈছোঁ। ঠিক আছে, আৰু ভৱিষ্যতলৈ ভালকৈ খেলি থাকোঁ সেয়া কামনা কৰিছোঁ। আৰু থেংক ইউ ছ' মাছ সকলোখিনি ডিটেইলছ বুজাৰ বাবে। ফাইনেলি লগ পালোঁ ৰেগন ছাৰক, আৰু এখেতক লগ কৰিব বহুত দিনৰ পৰা ৱেইট কৰি আছিলোঁ, বহুত দিনৰ পৰা মানে বহুত টাইম হ'ল ৱেইট কৰি আছিলোঁ, যেতিয়া গেম প্লে হৈ আছিলে 9 round খেলিলে ব্ৰেকফাষ্ট টাইম, আৰু এতিয়া আকৌ এটা 9 round খেলিব, আকৌ 9 hole খেলিব, 9 hole 50% হৈ গ'ল, মোৰ আমাৰ আমাৰ গ্ৰুপৰ 50% হৈ গ'ল, আৰু 50% হৈ গ'ল, 4টা হল খেলিব লাগিব, এতিয়া 1 golf round, তাৰপিছত মানে প্ৰাইজ ডিষ্ট্ৰিবিউচন হ'ব, আৰু বহুত এৱাৰ্ড আছে, বেলেগ বেলেগ এৱাৰ্ড আছে, ইয়াত ইণ্ডিভিজুৱেল প্ৰাইজো আছে, হাইষ্ট লংগেষ্ট শ্বটত কিবা আছে, লংগেষ্ট আছে, ষ্ট্ৰেইটেষ্ট আছে, নিয়েৰেষ্ট টু দ্য পিন আছে, মেক্সিমাম পাৰ আছে, মেক্সিমাম বাৰ্ডি আছে, তাৰ বাহিৰেও মানে ষ্টেবল ফৰ্ড আছে, ক্ৰছ আছে, নেট আছে, বেলেগ বেলেগ কেটেগৰীত বেলেগ বেলেগ আছে, আকৌ হেণ্ডিকেপ কেটেগৰী আছে, গতিকে যাৰ হেণ্ডিকেপ কম, সেইটো বুজায় যে যিসকলৰ হেণ্ডিকেপ কম তেওঁলোকৰ মানে ভাল প্লেয়াৰ আৰু ধৰা হয়, আৰু যাৰ হেণ্ডিকেপ অলপ বেছি, তেওঁলোক নতুনকৈ শিকিছে বা ইমান পিক আপ কৰিব পৰা নাই, পিক আপ কৰিবলৈ গৈ আছে, আৰু তেনেকুৱা মানে হেণ্ডিকেপ ছিষ্টেমো থাকে মানে, ত' যাৰ যাৰ তুমি গম পাবা যে যাৰ যাৰ হেণ্ডিকেপ 0, মানে হি ইজ এ ভেৰি অ'ৰ চি ইজ এ ভেৰি গুড গল্ফাৰ। আৰু ইয়াত আজি সৰু সৰু ল'ৰা ছোৱালীও আহিছে, মহিলাও আহিছে খেলিবৰ কাৰণে, ইটছ এ গুড ছাইন ফৰ দিছ স্পৰ্ট। আৰু আপোনাৰ গল্ফৰ খেলত কিমান দিনৰ জড়িত আপুনি? মই 2018ৰ পৰা খেলি আছোঁ, কনচিষ্টেণ্টলি খেলি আছোঁ, হয়, আৰু বহুতো জেগাত মই খেলিবলৈ যাওঁ, শ্বিলঙত যাওঁ, ইণ্ডিয়াৰ বিভিন্ন জেগাত খেলিছোঁ, দিল্লীত খেলিছোঁ, আৰু জয়পুৰত খেলিছোঁ। নাইচ, আৰু যোৰহাট জিমখানা ক্লাবত যেনেকৈ হৰ্চ ৰেচো হয়, আৰু যোৱাবাৰ হৰ্চ ৰেচত মই ভিডিঅ' বনাইছোঁ অলৰেডি, ৰেগন ছাৰে যেনেকৈ মাইকত এনাউন্সমেণ্ট কৰিছিলে, এখন জেগাত লগ পালোঁ, তেতিয়াই লগ পালোঁ, আৰু হৰ্চ ৰেচটোৱে হ'ব নেকি এতিয়ালৈকে মই গম পোৱা নাই, যোৱাবাৰটো ধুনীয়াকৈ হ'ল, তেতিয়া এবাৰো হ'ব, হ'ব লাগে, নোহোৱাৰ কোনো কথা নাই, কাৰণ এনেকুৱাতো কোনো ক'ভিড বা এনেকুৱা ধৰণৰ কোনো কথা নাই, ক'ভিড হোৱাৰ বাবে 3-4 বছৰ বন্ধ আছিলে, 3 বছৰ বন্ধ আছিলে, বন্ধ আছিলে কেইদিনমান আছিলে এবাৰ, হয় হয়, ঠিক আছে, তোমাকো শুভেচ্ছা জনালোঁ, থেংক ইউ ছ' মাছ, আৰু গেম প্লেয়াৰটো ভাল হ'ব বুলি আশা ৰাখিলোঁ, আৰু ঠিক আছে, লগ পাম অলপ পিছত। লং ৰেঞ্জ শ্বটত ব্যৱহাৰ কৰা বিশেষকৈ ড্ৰাইভাৰ, এইটো হ'ল ড্ৰাইভাৰ, চবতকৈ লং ৰেঞ্জ শ্বট এইজন, এইটো দিয়ে ছেকেণ্ডত 3 foot, 5 foot ৰেস্কিউ, আৰু আইৰণো আছে ঠিক সেইধৰণে, গ্ৰীণত পাটাৰ মাৰে, এতিয়া ছাৰে মাৰিব ৰেস্কিউ, আৰু গাইজ মন কৰক এইটো ফাষ্ট শ্বট, যিটো ড্ৰাইভাৰ দি হিট কৰিছে, এইটো হ'ল ছেকেণ্ড শ্বট,
এটো সেকেন্ড শট কমপ্লিট হল, এটা গ্রিনত খেলিব। থার্ড শট মাইছে রিয়া গ্রিন। যিমান কম সংখ্যাত মানে হলত সোমাব লাগে টি হ'ব পৰা কম শ্বটত, বেছি শ্বট মাৰিলে ফাউল কম পইণ্ট হয়, যিমান কম শ্বটত মানে সোমাব পাৰে হলত সিমানেতো বেছি পইণ্ট। আৰু পইণ্টটো লিখা আছে, মই দেখাব চেষ্টা কৰিম। ছেকেণ্ড শ্বটো যিটো হিট কৰিছিলে ছাৰে ডাইৰেক্ট গ্ৰীণত, মন কৰক আৰু যোৰহাট জিমখানা ক্লাব গল্ফৰ খেলাৰ বাবে বিখ্যাত, যিহেতুকে আজি ফাইনেলি আহিলোঁ ৰাইনক। ইয়াত ষ্টিকবোৰ আছে, সকলোবোৰ ষ্টিক হয়, বেট বুলি নকয় ষ্টিক হয়, ষ্টিকেদি শ্বট কৰে। সকলোবোৰ ষ্টিক দেখাম আৰু সকলো ছাৰৰ লগত থাকে, আমাৰ বেষ্ট ফ্ৰেণ্ড হিচাপত কেডি। ফ্ৰণ্টৰ পৰা দেখাব চেষ্টা কৰোঁ গোটেই ৰিভিউৰো, আৰু এইফালে মন কৰক এছ টি ডি ইয়াত লিখা আছে যিহেতুকে 1876 ৰাইনো কাপ। আৰু এতিয়া গৈ আছোঁ ফাইনেলি ব্ৰিটিছৰ দিনৰ ঘৰটো দেখাবলৈ, কাঠৰ ঘৰ যিটো আছে। আগতো কেইবাটাও ভিডিঅ' বনাইছোঁ, আজি এটা ভিডিঅ' বনাইছোঁ, মন কৰক। ইয়াত চুইমিং পুলো আছে, বহুত কিবাকিবি আছে, আৰু এইটো বাৰ হয়, ভিতৰত যোৱা এলাও নাই, ভিতৰত নাযাওঁ। এইটো বাৰ যোৰহাটৰ প্ৰথমখন বাৰ বুলি ক'ব পাৰিম, কাৰণ কি এইটো 1876 নিৰ্মাণ কৰা, আৰু এই মানে ডেক'ৰেশ্যন কৰি আছে। ৰাতি কিবা শ্ব' হ'ব ঘৰটো, মন কৰক জাষ্ট চিম্পুলকৈ দেখাইছোঁ বাৰটো, মন কৰক বহুত পুৰণা বাৰ, এইটো ব্ৰিটিছসকলৰ দিনৰ। এই ঘৰটো ওপৰত দেখাব চেষ্টা কৰোঁ, ব্ৰিটিছসকলে নিৰ্মাণ কৰা ঘৰ এইটো, বহুত 1876 নিৰ্মাণ কৰা। আৰু চাই থাকচোন ভিডিঅ'টো এনেলাগে। এনে সুন্দৰ চুইমিং পুল এটা আছে, আৰু এইপিনে ওপৰত দেখাওঁ, চাওঁগৈ ওপৰত। আমাৰ অসমৰ বিখ্যাত যিহেতুকে টি, আৰু টিৰ ওপৰত লিখা আছে, বহুখিনি কিবা লিখাও আছে, আৰু মন কৰক এইফালে ভিউ মন কৰক। চুইমিং পুল আৰু এইফালে তক্তাৰ, গোটেইবোৰ তক্তাৰ হয়, কাঠৰ হয়। আৰু ঘৰটো ভিতৰৰ পৰা দেখাব চেষ্টা কৰিম, এইফালে মন কৰক বাহিৰৰ পৰা বঢ়িয়া ভিউ। আৰু এইটো বাৰ নহয়, এইটো এটা হল হয়, চামচোন বোলে ভিতৰৰ পৰা কিমান পুৰণা হল গম পাই নাগাইছে। এইটো 1876
ব্ৰিটিছসকলে নিৰ্মাণ কৰা আৰু ব্ৰিটিছসকলৰ দিনৰ মানে চিধা ভিতৰৰ পৰা যাওঁ। গাইছ এতিয়া ৰিপেয়াৰিং কৰা হৈছে আৰু বঢ়িয়া মানে তলত গোটেইবোৰ তক্তা কাঠ হয় কাঠেৰে বনোৱা হ'ল ঘৰ আৰু হৰ্চেছৰ ফটো লগাই থৈছে আৰু বহুত পুৰণা ফটো এখন লগাই থৈছে চাওঁচোন কি হয় এখন তাৰ আগতে মন কৰক বিহু মন কৰক হলটো ভিতৰৰ পৰা কিছু কেই ধৰণৰ লাগে দেখাত কি ধৰণৰ কিছু কেই ধৰণৰ এইটো এখন ফটো এইটো ইয়াৰে হয়